知道吧？知道吧？知道吧？知道吧？知道吧？知道吧？知道吧？嗨嗨嗨嗨！嗨嗨嗨嗨！嗨嗨嗨嗨！我知道吧？老婆老婆，老婆老婆，农地的干了怎么打吧？不打吧，不打吧。民政部的农地的干了怎么打吧？不打吧，不打吧。民政部，别动不，民政部的嗨嗨，嗨嗨嗨嗨，农地的干了才嗨嗨，嗨嗨嗨嗨，农地的干了怎么打吧？不打吧，不打吧。这干嗨嗨，嗨嗨嗨嗨，我们这干嗨嗨，嗨嗨嗨嗨，老婆。বিদ্যুৎ মন্ত্রী নন্দী দেখালো চা হাই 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 বিদ্যুৎ মন্ত্রী নন্দী দেখালো চা হাই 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 বিদ্যুৎ বিদ্যুৎ বিভাগ হাই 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 বিদ্যুৎ বিভাগ গো ব্যাক গো ব্যাক গো ব্যাক নন্দী দেখালো চা গো ব্যাক গো ব্যাক গো ব্যাক বিদ্যুৎ মন্ত্রী নন্দী দেখালো চা মুটা পা মুটা পা আজি আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কমিটিৰ সিদ্ধান্ত মৰ্মে আজি গোটেই অসমত আমি বৰ্তমান চৰকাৰে গোটেই অসমত ৰাইজৰ ওপৰত মাধমাৰ সোধাই বিদ্যুতৰ মাচুল ধাৰাবাহিকভাৱে বৃদ্ধি কৰাৰ প্ৰতিবাদত আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আমিও দক্ষিণ আমাৰ মানকাচৰ জিলা ছাত্ৰ সন্থাই জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত এটা বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু এই বিক্ষোভ কাৰ্যসূচীৰ যোগেদি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অসমৰ বিদ্যুৎ মন্ত্ৰী নন্দিতা গাৰ্লছা ডাঙৰীয়ানীলৈ আমি আহ্বান জনাইছোঁ যে আপোনালোকে কেৱল এ চি ৰুমত থাকি আপোনালোকৰ সুবিধাখিনি ভোগ কৰি ৰাইজৰ ওপৰত মাধমাৰ উঠাই অতিৰিক্ত মূল্যবৃদ্ধি কেতিয়াও মানি লোৱা নহ'ব এই মূল্যবৃদ্ধি অচিৰেই ৰোধ নকৰিলে বা হ্ৰাস নকৰিলে আমি দক্ষিণ আমাৰ মানকাচৰ জিলা ছাত্ৰ সন্থাই ধাৰাবাহিক গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম এই কথা আমি আপোনালোকৰ যোগেদি অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু অসমৰ বিদ্যুৎ মন্ত্ৰী নন্দিতা গাৰ্লছালৈ আমি আহ্বান জনাইছোঁ ইয়াৰ লগে লগে বৰ পৰিতাপ অভিজ্ঞ হয় আজিৰ এই ডিজিটেল যুগত আজিৰ সময়ত মানুহে যিধৰণৰ বিদ্যুতৰ সুবিধা পাইছে বিভিন্ন ধৰণৰ যাতায়াত যোগাযোগৰ শিক্ষাৰ ব্যৱস্থাৰ সুবিধা পাইছে অথচ আমাৰ দক্ষিণ আমাৰ মানকাচৰ জিলাত আজিলৈকে বিদ্যুতৰ কোনো সুবিধা নাই নিয়মীয় কোনো বিদ্যুতৰ সুবিধা নাই যাৰ ফলত আমাৰ বিদ্যুতৰ সুবিধা নথকাৰ কাৰণে আমাৰ ৰাজ্যৰ লাখ লাখ হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে লিখা পঢ়াৰ পৰা বঞ্চিত হ'ব লগা হৈছে লিখা পঢ়াৰ পৰা পেগাত জন্মিছে ইয়াৰ ক্ষেত্ৰত চৰকাৰ বা প্ৰশাসনে কোনো গুৰুত্ব প্ৰদান কৰা নাই গতিকে আপোনালোকৰ যোগেদি আমি জিলা প্ৰশাসনক আহ্বান জনাইছোঁ আমাৰ বিদ্যুৎ বিভাগক আহ্বান জনাইছোঁ অতি সোনকালে আমাৰ দক্ষিণ আমাৰ মানকাচৰ জিলাত নিয়মীয় বিদ্যুৎ যোগানৰ ব্যৱস্থা কৰিব লাগিব অন্যথা আমি দক্ষিণ আমাৰ মানকাচৰ জিলা ছাত্ৰ সন্থাই অত্ৰ অঞ্চলৰ ৰাইজক লৈ আমি বৃহৎ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম এই কথা আমি আপোনালোকৰ যোগেদি দক্ষিণ আমাৰ মানকাচৰ জিলা উপায়ুক্ত কাৰ্যালয় অসমৰ দিছপুৰলৈকে আমি সকীয়নি প্ৰদান কৰিছোঁ কাৰণ এই চৰকাৰখনে কেৱল ৰাইজৰ ওপৰত মাধমাৰ সদায় যেনে তেনে যিনি প্ৰকাৰে প্ৰতিটো সামগ্ৰীৰ ওপৰত মূল্য বৃদ্ধি বাঢ়ি বাঢ়ি এইবাৰ বিদ্যুতৰ ওপৰত ৰাইজৰ ওপৰত মাধমাৰ সদায় প্ৰতি ইউনিটত নৱেম্বৰত মূল্য বৃদ্ধি হৈছে আৰু আজিৰ তাৰিখৰ আজিৰ পৰা কাৰ্যকৰী হোৱাকৈ আগৌ 30 পইচা মুঠতে 50 পইচা আজিৰ তাৰিখৰ পৰা মূল্য বৃদ্ধি আৰম্ভ কৰিবলৈ লৈছে গতিকে এই তাৰিখৰ পৰাই আমি চৰকাৰক সকীয়নি প্ৰদান কৰিছোঁ অতি সোনকালে মূল্য বৃদ্ধি হ্ৰাস কৰিব লাগিব বৰ্তিত দূৰৰ কথা মূল্যবৃদ্ধি দূৰৰ কথা মূল্যবৃদ্ধি হ্ৰাস কৰিব লাগিব বিদ্যুৎ বিদ্যুতৰ মাচুল হ্ৰাস কৰিব লাগিব আৰু দক্ষিণ আলমানা মানকাচৰ জিলাত নিয়মীয়া অচিৰাই বিদ্যুৎ যোগানৰ ব্যৱস্থা কৰিব লাগিব অন্যথা আমি দক্ষিণ আলমানা মানকাচৰ জিলা ছাত্ৰ সন্থাই ৰাইজৰ অহযোগত ইয়াতকৈ আৰু ভয়ংকৰ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম এই কথা আমি আপোনালোকৰ যোগেদি পুনৰবাৰ জিলা প্ৰশাসন চৰকাৰক আমি বিদ্যুৎ বিভাগক সকীয়নি প্ৰদান কৰিছোঁ।